আৰু গুজৰাটৰ বসু নদীত কিদৰে ভাঙি পৰিছিল দলংখন সিসিটিভি ক্যামেৰাত বন্দী হৈছে দৃশ্য আৰু দলংখন খহি পৰাৰ এক্সক্লুসিভ দৃশ্য বন্দী হৈছে সেই সময়ছোৱাত আৰু এজন যুৱকে লৰচৰ কৰি আছিল দলংখন গুজৰাটৰ মুৰবি ওলমা দলং ট্ৰেজেডিত হুকবিহল দেখ হৈ পৰিছে পুনৰাবৃত্তি নহওক এনে হুকাভক ঘটনাৰ অসমতো আছে শতিকা প্ৰাচীন ওলমা দলং বৰ্তমান কি অৱস্থা এই প্ৰাচীন দলংপুৰৰ পৰ্যটকৰ অন্যতম আকৰ্ষণ ওলমা দলং কিন্তু কিমান সুৰক্ষিত শতিকা প্ৰাচীন দলংসমূহ বছৰ বছৰ ধৰি মেৰামতি হোৱা নাই বহু দলং যিকোনো মুহূৰ্ততে ঘটিব পাৰে ভয়ংকৰ অঘটন গুজৰাট ট্ৰেজেডিয়ে এতিয়া দিছে ভয়ংকৰ ইংগিত মুৰবিৰ এই ঘটনাৰ বাবে শিক্ষা লবনে অসমে কি অৱস্থাত গোলাঘাট আৰু জাগিৰোডৰ ওলমা দলং কিমান সুৰক্ষিত উকিয়ামৰ ওলমা দলং ৰাজামায়ং হামৰেনটো আছে এনে ধৰণৰ ওলমা দলং কিন্তু এতিয়া গুজৰাটৰ যি ঘটনা সংঘটিত হৈছে গুজৰাটৰ ঘটনা কিন্তু অসমৰ যি সমূহ দলং আছে সেই সমূহৰ যি আন্তঃগাঁথনি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে যে যিকোনো মুহূৰ্ততে হয়তো অসমতো এনে ধৰণৰ গুজৰাটৰে ভয়ংকৰ বিপদ সংঘটিত হ'ব পাৰে য'ত ইতিমধ্যে বিগত সময়ছোৱাত বহু দলং খহি বহু লোকৰ ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে আৰু বহুজন ইতিমধ্যে প্ৰাণ হেৰুৱাইছে এনে ধৰণৰ ঘটনা পূৰ্বতে হৈছে বহু প্ৰান্তত কিন্তু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে অসমতো এনেধৰণে মৰণৰ বাট বা যেনে ধৰণৰ ওলমা দলং যি সমূহৰ আচলতে বহন ক্ষমতা কিমান সেয়া এতিয়াও কোনেও ক'ব নোৱাৰে এনে ধৰণৰ এক্সক্লুসিভ দৃশ্য বন্দী হৈছে ৰাজ্য ভিন্ন প্ৰান্তৰ এইসমূহ দলং আমি দেখুৱাইছো আৰু এই দলঙে আচলতে অসমতো যি শতিকা প্ৰাচীন ওলমা দলংসমূহ আছে সেই দলংসমূহৰ যি বহন ক্ষমতা তাক লৈ এতিয়া এই প্ৰাচীন দলংসমূহৰ অৱস্থাক লৈ এতিয়া চিন্তাৰ কাৰক হৈ পৰিছে পৰ্যটকৰ অন্যতম আকৰ্ষণ এই ওলমা দলং কিন্তু কিমান সুৰক্ষিত এই প্ৰাচীন দলংসমূহ তাক লৈ প্ৰশ্ন উত্থাপন হৈছে বছৰ বছৰ ধৰি কিন্তু এইসমূহ দলং বহুদিন ধৰি এতিয়া মেৰামতি হোৱা নাই যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটন সংঘটিত হ'ব পাৰে য'ত ৰাজ্যৰ ভিন্ন প্ৰান্তত বাঁহৰ দলঙো আছে বা ওলমা দলং আমি এনেদৰে দেখুৱাইছো য'ত গুজৰাট ট্ৰেজেডিয়ে এতিয়া এই ভয়ংকৰ ইংগিত দিছে মুৰবীৰ ঘটনাৰ বাবে ঘটনাৰ পৰা বাৰু অসমে শিক্ষা ল'বনে সেই প্ৰশ্ন এতিয়া সচেতন ৰাইজৰ মাজত কি অৱস্থাত আছে গোলাঘাটৰ জাগিৰোডৰ ওলমা দলং কিমান সুৰক্ষিত উকিয়ামৰ ওলমা দলং ৰাজামায়ং হামৰেনটো আছে এনে ধৰণৰ ওলমা দলং ডিফলু নদীৰ ওপৰত যিখন ওলমা দলং আছে এখন ব্ৰিটিছৰ দিনতে 1930 চনত নিৰ্মাণ কৰা এখন ওলমা দলং যেতিয়া পানী হৈ যায় তাৰ উঠা নমা কৰিব পাৰে আৰু এখন আচলতে এটা সম্পদ সংৰক্ষণ কৰাটো উচিত ব্ৰিটিছৰ দিনৰ যিখিনি কিছুমান তেনে ধৰণৰ সামগ্ৰী জহি হৈ গৈছে আৰু উক্ত দলংখনো ইতিমধ্যে যদিও চাহ কোম্পানীৰ সম্পত্তি হৈ আছে এটো কিন্তু এটা দেশৰ সম্পদ আমি ভাবো যে সেই ব্ৰিটিছৰ দিনৰ যিখিনি সামগ্ৰী বা ব্ৰিটিছ বুলিয়ে নহয় আহোম ৰজাৰ দিনৰ সেইখিনি উপযুক্তভাৱে সংৰক্ষণ কৰা উচিত আৰু ডিফলু চাবিছাৰ ওলমা দলংখন যথেষ্ট সংখ্যক মানুহ আহে পৰ্যটকসকলও চাবলৈ যায় এই পুৰণি সম্পত্তিটো কেৱল চাহ বাগিচা বুলি নহয় অসম চৰকাৰে বিশেষভাৱে উদ্যোগ লৈ সংৰক্ষণ কৰা উচিত আমাৰ এখন ওলমা দলং মই জন্ম অৱস্থাৰ পৰাই দেখি আহিছো যেহেতু মোৰ ঘৰ ডিফলু ওলমা দলঙৰ কাষতে আগতে দলংখন চাবলৈ বৰ ধুনীয়া আৰু শুৱনি আছিল বাহিৰৰ পৰা বহুত মানুহ আগতে আহিছিলে এতিয়াও আহে দলংখন চাবলৈ কিন্তু দলংখনৰ অৱস্থা এতিয়া অতি শোচনীয় হৈ পৰিছে প্ৰায় আজি 1995 বা 2000 চনমানৰ পিছৰ পৰা এই দলংখনৰ অৱস্থা একেবাৰে শোচনীয় হৈ গৈছে আপোনালোকে চাইছে ইয়াৰ গোটে ৰববোৰ ছিঙিলে ৰববোৰ ছিঙাৰ পিছত এবাৰ আমাৰ বাগিচা কৰ্তৃপক্ষই বিম দিছে কিন্তু বিমৰো অৱস্থা এতিয়া অতি শোচনীয় হৈ পৰিছে ৰং চং নাই তাৰপিছতে লোহাবোৰো মামৰ খাইছে এপাত দুপাতকৈ লোহা সৰি পৰি যায় কেতিয়াবা তো সেয়ে মই বিভাগীয় উদ্যতম কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে দলংখনৰ প্ৰতি চকু মেলি চাই আৰু ইয়াক আকৌ পুনৰ নৰূপত সজাই তুলিবলৈ চেষ্টা কৰে এখন জেমছ ফিনলে কোম্পানীয়ে বনাইছিলে স্কটলেণ্ডৰ পৰা অহা কোম্পানী আপোনাৰ 1890 চনত আহিছে তেওঁলোক 1930 চনত দলংখন বনাইছে অসম নহ'লেও চুবুৰীয়া অৰুণাচল